শেয়ার বজার কি? এই প্রশ্নটো আমাৰ সকলোৰে মনত কম বেছি পৰিমাণে প্ৰত্যেক দিনাই আহি থকা এটা প্ৰশ্ন। আৰু শেয়ার বজাৰ সম্পৰ্কে মোক বহুতে ভিডিঅ' প্ৰস্তুত কৰিবলৈ পৰামৰ্শ দি আছিল। আৰু মই ভাবিছিলোঁ যে এটা খুব ধুনীয়াকৈ সৰু এটা অধ্যয়ন চলাই ল'ম প্ৰথমে, তাৰপিছতে শ্বেয়াৰ বজাৰ সম্পৰ্কে মই দুটা কথা ক'বলৈ চেষ্টা কৰিম। আজি শ্বেয়াৰ বজাৰ সম্পৰ্কে মোৰ এইটো প্ৰথমটো ভিডিঅ', আৰু এই এটা ছিৰিজত মই শ্বেয়াৰ বজাৰ সম্পৰ্কে প্ৰায় ভিডিঅ' বনাবলৈ চেষ্টা কৰি যাম। শ্বেয়াৰ বজাৰ সম্পৰ্কে মই যি জানো সেইখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম। হয়তো কিবা ভুলো হ'ব পাৰে, কাৰণ এই বিষয়ত মই যিহেতু অভিজ্ঞ নহয়, মই সাহিত্যৰ লগত জড়িত এগৰাকী মানুহ, গতিকে ক'ৰবাত অলপ হয়তো ভুলো হৈ যাব পাৰে, তাৰ বাবে ক্ষমা বিচাৰিম। আজি বিষয়টো হৈছে শ্বেয়াৰ বজাৰ কি, আৰু শ্বেয়াৰ বজাৰত বা ভাৰতত কি কি বিনিয়োগৰ ব্যৱস্থা আছে, বা আমি কাৰোবাৰ সুতলৈও টকা দিওঁ, সেই সুতলৈ দিওঁতে আমি কিমান পৰিমাণৰ সুত পাওঁ, সেই নিয়মবিলাক কেনেকুৱা, সেই সম্পৰ্কে আজি চমুকৈ চাবলৈ চেষ্টা কৰিম। বলক, বিনিময় প্ৰথাৰ সলনি যেতিয়া মুদ্ৰাৰ আৱিষ্কাৰ হ'ল, মুদ্ৰাৰ জৰিয়তে যেতিয়া এখন দেশৰ ব্যক্তি আন এখন দেশত যেতিয়া বেপাৰ বাণিজ্য কৰিবলৈ গৈছিলে, তেতিয়া তাত একোটা মুদ্ৰা নিৰ্ধাৰণ কৰি দিছিলে, আৰু সেই মুদ্ৰাটো সলনি কৰি তেওঁলোকে সেই দেশত বেপাৰ বাণিজ্য কৰিব পাৰিছিলে। তেতিয়া দেখা গ'ল যে এটা আন্তঃৰাষ্ট্ৰীয় মুদ্ৰাৰ প্ৰয়োজনবোধ সকলোৱে কৰিলে। যদিও আজিও এটা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ মুদ্ৰা সকলোৰে উপযোগী হোৱাকৈ নিশ্চিত হোৱা নাই, তথাপি আমেৰিকান যি ডলাৰ, সেই ডলাৰকে সমগ্ৰ বিশ্বই এই বিনিময় কৰাৰ যি এটা প্ৰথা আছে, ধৰক মই কিবা এটা কিনিছোঁ, তাৰ বিনিময়ত যদি মই কিবা এটা দিম, তেতিয়া মই কি দিম, ডলাৰ দিম, সেয়া অনলাইন বা অফলাইন যিকোনো হ'ব পাৰে। এখন দেশক উন্নয়নৰ কাৰণে যেনেদৰে টকাৰ প্ৰয়োজন হয়, ঠিক তেনেদৰে প্ৰত্যেকগৰাকী ব্যক্তিকে জীৱনত উন্নতিৰ কাৰণে টকাৰ প্ৰয়োজন হয়, আৰু সেইকাৰণে সকলো মানুহেই কম বেছি পৰিমাণে সঞ্চয় কৰা বা বিনিয়োগ কৰা, সেই বিনিয়োগৰ বিনিময়ত তেওঁলোকে কিবা এটা ৰিটাৰ্ণ আশা কৰে, সেই ধৰণৰ এটা কাৰবাৰ চলি আহিছে। আৰু সেই যেতিয়া এই প্ৰয়োজনবিলাক বাঢ়ি আহিলে, তাৰ লগে লগে বিনিয়োগৰ যি ব্যৱস্থা, যিবিলাক সংস্থা আছে, তেওঁলোকে মানুহৰ টকাবিলাক জমা লৈ তাৰ ওপৰত তেওঁলোকে সুদ দিয়ে, সেই ব্যৱস্থাটো বিভিন্ন সংস্থাই এই কামবিলাক কৰি আহিছে। আৰু এই বিনিয়োগৰ ব্যৱস্থা বা সঞ্চয় কৰাৰ যি ব্যৱস্থা আছে ভাৰতত, সেই ব্যৱস্থাবিলাক কেনেকুৱা, সেই সম্পৰ্কে আজি চমুকৈ চাবলৈ আৰম্ভ কৰিম। আজি আমি বিনিয়োগৰ যি আঠ প্ৰকাৰৰ ব্যৱস্থা আছে, সেই সম্পৰ্কে আমি চমুকৈ চাবলৈ আৰম্ভ কৰিম। ভাৰতত বিনিয়োগ ব্যৱস্থাৰ যি প্ৰথম ষ্টেপটো হৈছে, সেইটো হৈছে বেংক ফিক্সড ডিপ'জিট। আমাৰ ভাৰতীয়সকলৰ হাতলৈ যেতিয়া 1000 বা তাতকৈ বেছি টকা আমাৰ হাতলৈ আহে, তেতিয়া ভাৰতীয় মানুহসকলে ফিক্সড ডিপ'জিট কৰাৰ কথা ভাবে। বেংক ফিক্সড ডিপ'জিটৰ সময়সীমা হৈছে 6 মাহৰ পৰা 10 বছৰলৈ এই ব্যৱস্থা আছে, আৰু ইয়াত সুদৰ পৰিমাণ হৈছে 6% পৰা জ্যেষ্ঠ নাগৰিকৰ ক্ষেত্ৰত 9.5%লৈ। কিন্তু বৰ্তমান সময়ত অইন কোম্পানীবিলাকে, অইন সংস্থাবিলাকে যিদৰে ইয়াতকৈ বেছি সুদ দিয়া ব্যৱস্থা কৰিছে, সেইকাৰণে এই বেংক ফিক্সড ডিপ'জিটত আজিকালি প্ৰায় মানুহ কমি আহিছে। কিন্তু বেংক ফিক্সড ডিপ'জিটৰ এটা খুব গুৰুত্বপূৰ্ণ কথা আছে যে বেংক ফিক্সড ডিপ'জিটত যদি কোনো ব্যক্তিয়ে টকাত হয়, 10 লাখ টকাত হয়, তাতকৈ বেছি টকাত হয়, যিমান টকাত হয়, তেওঁলোকে ৰিটাৰ্ণটো পাবই, এইটো গেৰাণ্টেড। সৰ্বসাধাৰণ এজন ভাৰতীয়ৰ বাবে ফিক্সড ডিপ'জিটৰ পাছতেই দ্বিতীয়টো অপশ্যন হৈছে ৰেকাৰিং ডিপ'জিট। এই ৰেকাৰিং ডিপ'জিটো হৈছে ফিক্সড ডিপ'জিটৰ নিচিনাই। এই ৰেকাৰিং ডিপ'জিটত প্ৰতিমাহে 500 পৰা 1000 টকালৈকে টকা থ'ব পাৰি, আৰু ৰেকাৰিং ডিপ'জিটো ঠিক ফিক্সড ডিপ'জিটৰ দৰেই গেৰাণ্টেড টকা ৰিটাৰ্ণ দিয়ে। কিন্তু ইয়াতে এটা অসুবিধা আছে যে ফিক্সড ডিপ'জিটৰ দৰে ৰেকাৰিং ডিপ'জিটতো Section 80C অনুসৰি ইনকাম টেক্সৰ বিশেষ একো ৰেহাই নাথাকে, আৰু সৰ্বশেষত কেতিয়াবা ব্যক্তিগৰাকীয়ে 10% পৰা 30% লৈকে টেক্স দিবলগীয়া অৱস্থাত পৰে। সেইকাৰণে ফিক্সড ডিপ'জিট আৰু ৰেকাৰিং ডিপ'জিটত কিছু অসুবিধা আছে। ৰেকাৰিং ডিপ'জিট সম্পৰ্কত ইনভেষ্টোগ্ৰাফী নামৰ প্ৰতিষ্ঠানটোৰ প্ৰতিষ্ঠাতাগৰাকীয়ে কৈছে, যি এগৰাকী চাৰ্টিফাইড ফাইনেন্সিয়েল প্লেনাৰ শ্বেতা জৈনে কৈছে যে যিসকলে টকা বৰ্তমান উপাৰ্জন কৰিবলৈ আৰম্ভ কৰিছে, তেওঁলোকৰ কাৰণে ৰেকাৰিং ডিপ'জিট এটা হৈছে উত্তম মাধ্যম। তেওঁলোকে এই মাধ্যম যেতিয়া ল'ব, তেওঁলোকৰ জমা কৰাৰ যি অভিপ্ছা, তেওঁলোকৰ সেইটো গঢ়ি উঠিব। আৰু ৰেকাৰিং ডিপ'জিট হৈছে কম দিনৰ ভিতৰত লক্ষ্য সফল কৰাৰ কাৰণে ৰেকাৰিং ডিপ'জিট এটা হৈছে উত্তম মাধ্যম। কিন্তু এই ৰেকাৰিং ডিপ'জিট কিন্তু দীৰ্ঘদিনীয়া যি প্লেনিং, দীৰ্ঘদিনীয়া যি লক্ষ্য, সেই লক্ষ্য পূৰণত কিন্তু এই ৰেকাৰিং ডিপ'জিট ব্যৰ্থ হয়। তৃতীয়টো হৈছে পোষ্ট অফিচ ছেভিংছ। যিসকলে পোষ্ট অফিচত টকা জমা ৰাখিছে, তেওঁলোকে গম পাব যে পোষ্ট অফিচত এটা স্কীম আছে, যোনটো মান্থলি ইনকাম স্কীম, অৰ্থাৎ MIS। MISত টকা ৰখাৰ ব্যৱস্থা আছে। MISত সৰ্বনিম্ন প্ৰতিমাহে 15,000 টকা আৰু বছৰত 4,50,000 টকা জমা থ'ব পাৰি। 2019ৰ এক তথ্য মতে এই যি MIS যি ব্যৱস্থা, MIS যি স্কীম, সুদৰ পৰিমাণ হৈছে 7.6%। ৰেকাৰিং ডিপ'জিট আৰু ফিক্সড ডিপ'জিটৰ দৰে MIS এই যি ব্যৱস্থা, এই ব্যৱস্থাটো কিন্তু টেক্স একো ৰিবেট পোৱা নাযায়। ভাৰতবৰ্ষত মান্থলি ইনকাম স্কীম নামৰ এইখন যিখন আঁচনি পোষ্ট অফিচত প্ৰথমবাৰৰ বাবে 2011 চনত আৰম্ভ হয়, তাৰপিছতো এতিয়াও অবিৰতভাৱে এই কামবিলাক চলি আছে। চতুৰ্থতে হৈছে নেশ্যনেল ছেভিংছ চাৰ্টিফিকেট। এই যি আঁচনি, এয়াও হৈছে পোষ্টেলৰ এক অংশীদাৰ। নেশ্যনেল ছেভিংছ চাৰ্টিফিকেট নামৰ এই যি আঁচনি, এয়া 2016 চনত চৰকাৰে বন্ধ কৰিছিলে, কিন্তু এতিয়া পুনৰ এই আঁচনিখন লাগু কৰাৰ বাবে গুণে কথা চলি আছে। এই আঁচনিত 100 টকাৰ পৰা সৰ্বোচ্চ 10,000 টকালৈকে বিনিয়োগ কৰিব পাৰি,
আৰু এই স্কিমত কিন্তু ৰিবেট পোৱা গৈছিল, অৰ্থাৎ ইনকাম টেক্সৰ ৰিবেট পোৱা গৈছিল। আৰু যিসকল ব্যক্তিয়ে ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহত টেক্স দিব লগা হৈছিলে তেওঁলোকে কিন্তু এই স্কিমত টকা ৰখাৰ প্ৰমাণ আছে। আৰু এই নেশ্যনেল ছেভিংছ স্কিমৰ সুদৰ পৰিমাণ হৈছে 7.6%। পঞ্চমতে হৈছে পাব্লিক প্ৰভিডেণ্ট ফাণ্ড, অৰ্থাৎ PPF। এই PPF কম টকা জমা ৰাখি বহুত বেছি টকা PPFত পাব পাৰি, কাৰণ ইয়াত Section 80C এই ব্যৱস্থাটো লাগু নহয়, অৰ্থাৎ এই আঁচনিত টেক্স ভৰিবলগীয়াৰ তেনেকুৱা একো ব্যৱস্থা নাই। ফিক্সড ডিপজিট হওক, ৰেকাৰিং ডিপজিট হওক, এই সকলোবিলাকতে কিন্তু আপুনি টেক্স দিবলগীয়া অৱস্থা এটা আছে। কিন্তু এই PPF যোনটো ব্যৱস্থা, এই ব্যৱস্থাটোত কিন্তু আপুনি টেক্স ভৰিবলগীয়া নহয়। টেক্স আপুনি যেতিয়া আপুনি জমা কৰি থৈছে টকাখিনি, কৰি থকাৰ সময়তো আপুনি বা উলিয়াওঁতেও একো টেক্স আপুনি ভৰিবলগীয়া নহয়। ইয়াত টকা ৰখাৰ পৰিমাণটো হৈছে 500 টকাৰ পৰা আপুনি 1.5 লাখ টকালৈকে আপুনি এবছৰত ৰাখিব পাৰে। PPF ভাৰতীয়সকলৰ সকলোৰে বিশ্বাসৰ এটা আঁচনি, কিয়নো PPFত Section 80C প্ৰযোজ্য নহয়। আৰু Section 80C প্ৰযোজ্য নোহোৱাৰ কাৰণে মানুহৰ প্ৰায় 10-30% পইচা ৰাহি হৈ যায়। সেইকাৰণে এইটো ভাৰতীয়সকলৰ কাৰণে অতি বিশ্বাসী আঁচনি। আৰু এইটো বিনিয়োগকাৰী গৌতম প্ৰসাদ বৰুৱাই এইটো ছাজেষ্ট কৰিছে, যিসকল নতুন ব্যক্তিয়ে, যিসকল নতুন বিনিয়োগকাৰীয়ে শ্বেয়াৰ বজাৰ বা আদাৰ্ছ মিউচুৱেল ফাণ্ডলৈ যাবলৈ মন মেলিছে, তেওঁলোকে কিন্তু প্ৰথমতে PPFত যে টকা ইনভেষ্ট কৰিব লাগে সেই কথাটো তেওঁ উল্লেখ কৰিছে। আৰু PPFত এটা সুবিধা যিহেতু আছেই যে গেৰাণ্টেড টকা ৰিটাৰ্ণ পাব। আৰু এই PPFত 8% সুদ পোৱাৰ ব্যৱস্থা আছে, যদিও এই যি সুদৰ ব্যৱস্থা, এই সুদটো চৰকাৰে বিভিন্ন সময়ত ইয়াৰ সলনি কৰি থাকে, কেতিয়াবা বাঢ়ি যায়, কেতিয়াবা অলপ কমি যায়। ঠিক আছে, বলক PPFত লাভ কিমান হয় আমি এটা অংক উলিয়াই চাম। আপুনি যদি প্ৰত্যেক বছৰে 1.5 লাখ কৰি টকা জমা ৰাখে, অৰ্থাৎ এই যি আঁচনি, এই আঁচনিৰ সময়সীমা যিহেতু হৈছে 15, আপুনি 15 বছৰ যদি 1.5 লাখ টকা কৰি ৰাখে, তেতিয়া আপোনাৰ মুঠ জমা হ'ব 22,50,000 টকা আৰু আপুনি ৰিটাৰ্ণ পাব 21,547 টকা, অৰ্থাৎ মুঠ হ'ব 43,50,547 টকা। অৰ্থাৎ আমি এই হিচাপে যদি চাবলৈ যাওঁ, যিহেতু আমাৰ একো ইয়াতে Section 80C প্ৰযোজ্য নহয়, এইটো এটা উত্তম মাধ্যম হৈছে, কাৰণ এইটো 500 টকাৰ পৰা আপুনি 1.5 লাখ টকালৈকে ইয়াতে টকা জমা ৰাখিব পাৰিব। আৰু যিসকল ব্যক্তিয়ে টকা জমা কৰিম বুলি ভাবিছে, বিনিয়োগ কৰিম বুলি ভাবিছে, সেয়া মিউচুৱেল ফাণ্ডত হওক বা আদাৰ্ছ কিবাকিবি ফাণ্ডত হওক, তেওঁলোকে প্ৰথম অৱস্থাত এই যি PPFত ফাণ্ড ৰখাৰ ব্যৱস্থা কৰিব লাগে, কিয়নো ইয়াতে কোনো Section 80C নালাগে। আৰু আমি যদি এই 43,50,547 টকা সুদে মূলে আপুনি যদি চাই, তেতিয়াহ'লে আপোনাৰ প্ৰায় 48%, আপোনাৰ 48% টকা আপুনি ৰিটাৰ্ণ পাব, কাৰণ আপোনাৰ জমাৰ টকাৰ পৰিমাণ হৈছে 22,50,000 টকা আৰু আপুনি ৰিটাৰ্ণ পাব সিহঁতৰ পৰা পাব 15 বছৰত 21,547 টকা। কিন্তু তাৰ কাৰণে আপুনি ধৰক 15 বছৰ ৰ'ব লাগিব আৰু তাত আপোনাৰ বিশেষ একো ক্ষতি নহয়, আপুনি টকা দিব জমা ৰাখিলেই হ'ল। গতিকে সকলোৱে PPFত টকা নিশ্চিন্ত মনে ৰাখিব পাৰে, কাৰণ ইয়াত গেৰাণ্টেড ৰিটাৰ্ণ আছে টকা। PPF আঁচনিত আৰু এটা সাংঘাতিক সুবিধা আছে যি হয়তো বহুতে নাজানে। PPF আঁচনিত যদি আপুনি টকা জমা ৰাখে, 1.5 লাখ কৰি 10 বছৰ আপুনি যদি ৰাখে, কাৰণ এইটো 15 বছৰীয়া এটা সময়, গতিকে 10 বছৰ যদি আপুনি 1.5 লাখ কৰি ৰাখে, তাৰপিছত যদি 5 বছৰটো আপুনি যদি 500 টকা কৰিও ৰাখে, তেতিয়া কিন্তু আপুনি বহুত বেছি টকাৰ প্ৰফিট তেতিয়াও পাব পাৰে। সেই 5 বছৰত আপুনি 500 টকা কৰি ৰাখিলেও আপোনাৰ সুদ হ'ব সেই 5 বছৰত 11 লাখ টকা। আপুনি 10 বছৰত যদি 1.5 লাখ কৰি ৰাখে, তেতিয়া আপোনাৰ টকা হ'ব 15 লাখ টকা আৰু আপুনি তেতিয়া ৰিটাৰ্ণ পাব কিমান, 34,50,000। আৰু সেই 5 বছৰ যে আপুনি 500 টকা কৰি থ'লেও, পিছৰ 5 বছৰত আপুনি 500 টকা কৰি টকাও যদি জমা ৰাখে প্ৰত্যেক বছৰে, তেতিয়াও আপুনি সেই 5 বছৰতেই প্ৰায় 11 লাখ টকা আপুনি সুদেই পাব। দুখৰ কথা, কিন্তু এই ভাৰততে হওক বা অসমতে হওক, PPFত টকা থোৱা মানুহ খুব কম। গতিকে সকলোৱে PPFত টকা জমা ৰখা কৰিব লাগে, কিয়নো ইয়াতে বেলেগ একো আপুনি ক'তো আপুনি টেক্স দিব নালাগে, বহুত বহুত বেছি ৰিটাৰ্ণ ইয়াতে আহে, কাৰণ ইয়াত চক্ৰবৃদ্ধি সুদ লাগে। খষ্টতে এখন সুন্দৰ আঁচনি হৈছে নেশ্যনেল পেঞ্চন স্কিম। এই আঁচনিখনত প্ৰায় 1.5 লাখ টকালৈকে আপুনি ৰিবেট পোৱা যায় আৰু অতিৰিক্ত 50,000 টকা, অৰ্থাৎ সম্পূৰ্ণ 2 লাখ টকালৈকে এই আঁচনিৰ ৰিবেট পোৱা যায়। আৰু আজিকালি মিউচুৱেল ফাণ্ড বা শ্বেয়াৰ বজাৰ এইবিলাকতো আপুনি যদি লং টাৰ্মৰ কাৰণে আপুনি টকাটো ৰাখে, আপুনি ৰিটাৰ্ণ কৰা আপোনাৰ দেৰি হৈ যায়, অৰ্থাৎ এবছৰতকৈ যদি আপোনাৰ অধিক সময় হৈ যায় বা তেতিয়া আপুনি কিন্তু টকা সিহঁতক টেক্স দিবলগীয়া হয়, টকাটো যদি আপোনাৰ উঠোৱা দেৰি হৈ যায়। কিন্তু এই নেশ্যনেল পেঞ্চন স্কিমত তাৰ সুবিধা আছে, এইটো ৰিবেট পোৱা যায় আৰু এই 2 লাখ টকালৈ ইয়াত কোনো ধৰণৰ Section 80C প্ৰযোজ্য নহয়। এতিয়া এটা সুবিধা আছে কি, ফিক্সড ডিপজিট আৰু ৰেকাৰিং ডিপজিটত যিদৰে 10-30% আপুনি টেক্স দিবলগীয়া আছিলে, কিন্তু এই যি নেশ্যনেল পেঞ্চন স্কিমত আপুনি যেতিয়া টকা জমা ৰাখিব, আপুনি জমা ৰখাৰ পিছত যেতিয়া আপোনাৰ মেচিউৰিটি হ'বলৈ হ'ব আৰু মেচিউৰিটি হ'বলৈ আপুনি যেতিয়া উলিয়াব, ইয়াতে কিন্তু আপুনি প্ৰায় 60% টকা আপুনি সম্পূৰ্ণ ৰিবেট পাব, তাত আপুনি একো টেক্স ভৰিব নালাগে। কিন্তু আপোনাৰ যি 40% টকাত আপুনি কিন্তু 10-30% আপুনি টেক্স দিব লাগিব। সপ্তমতে হৈছে মিউচুৱেল ফাণ্ড। আমি সকলোৱে জানো মিউচুৱেল ফাণ্ড বৰ্তমান সময়ত কিমান জৰুৰী আগবাঢ়িছে। মিউচুৱেল ফাণ্ডত এটা সুবিধা আছে যে SIP কৰা, SIP অৰ্থাৎ ছিষ্টেমেটিক ইনভেষ্টমেণ্ট প্লেন, আপুনি প্ৰতিমাহে কিমান টকা কৰি জমা ৰাখিব আপুনি সেইটো আপোনাৰ নিজৰ হিচাপত আপুনি বাছি ল'ব পাৰে। কিন্তু ওপৰত যিবিলাক আঁচনি আমি কৈ আহিলোঁ সেইবিলাকত যেনেদৰে আপোনাৰ গেৰাণ্টেড আপুনি টকা ৰিটাৰ্ণ পাব বা পূৰ্ব নিৰ্ধাৰিত আপুনি ইমান শতাংশ আপুনি টকা সুদ পাব,
বা ইমানখিনি আপুনি টকা জমা দিব লাগিব বা ইমানখিনি টকা আপুনি টেক্স দিব লাগিব এইখিনি আপোনাৰ পূৰ্বৰ নিৰ্ধাৰিত মিউচুৱেল ফাণ্ডৰ ইয়াত কিন্তু আপুনি কিমান টকা ৰিটাৰ্ণ পাব সেইটো একো নিৰ্ধাৰিত নহয় কাৰণ মিউচুৱেল ফাণ্ড যোনবিলাক হাউচ হয় সেইবিলাকে শ্বেয়াৰ বজাৰত সম্পূৰ্ণ বিনিয়োগ কৰে আৰু শ্বেয়াৰ বজাৰ যিহেতু উঠা নমা কৰি থাকে গতিকে এই শ্বেয়াৰ বজাৰত কিমান বাঢ়িছে কিমান উঠিছে তাৰ কোনো নিশ্চয়তা নাই তথাপি লং টাৰ্মত যদি আপুনি এছ আই পি কৰে তেতিয়াহ'লে আপুনি 12-15% আপুনি সুত পোৱাৰ সুবিধা আছে কিন্তু আপুনি চাবলৈ যায় যদি অইন যোনবিলাক আমি কৈছিলোঁ পি পি এফত 8% সুত আছে যোনটো চক্ৰবৃদ্ধি সুত কিন্তু এই যি মিউচুৱেল ফাণ্ড এছ আই পি ইয়াতে আপোনাৰ 12-15% আপুনি ৰিটাৰ্ণ পোৱাৰ আপোনাৰ ব্যৱস্থা আছে মিউচুৱেল ফাণ্ডত ছেভিংছ স্কিমত আপুনি টকা ৰাখি ই এল এছ এছত আপুনি টকা ৰাখি আপুনি ছেকশ্যন 80C আপুনি ৰেহাই পাব পাৰে ৰিবেট পাব পাৰে আপুনি কোনো টেক্স দিবলগীয়া নহয় বিভিন্ন কথা আছে মিউচুৱেল ফাণ্ড পিছৰ ভিডিঅ'বিলাকত আমি মিউচুৱেল ফাণ্ড সম্পৰ্কে বিস্তৃতভাৱে আমি আলোচনা কৰিম ওপৰত যিখিনি আমি আঁচনি চালোঁ সেইখিনিৰ কথাটো কি হ'ল যে আমি গোটেই এইখিনিলৈকে এতিয়া যদি চাওঁ সপ্তমলৈকে তেতিয়া আমি দেখিছোঁ যে প্ৰায় বেলেগখিনি আঁচনি মেচিউৰিটি কাললৈকে ধৰক 10-15 বছৰ তেওঁলোকৰ সময়সীমা থাকে এই 10-15 বছৰৰ সময়ছোৱাত যিটো একুমুলেশ্যন আৰু মেচিউৰিটি পিৰিয়ড হয় তেওঁলোকে এই গোটেইখিনি সময়ত প্ৰায় সকলোখিনি আঁচনিতেই তেওঁলোকে চক্ৰবৃদ্ধি সুতৰ পৰা তেওঁলোকে বঞ্চিত হৈছে তেওঁলোকে হয়তো 7.6% সুত পাইছে আৰু সৰ্বাধিক সুত আছে পি পি এফত 8% তাত সুত আছে গতিকে দেখা যায় যে এই 10-15 বছৰ টকা থৈও শেষ পৰ্যায়ত কিছু কিছু আঁচনি ফিক্সড ডিপ'জিট হওক ৰেকাৰিং ডিপ'জিট হওক তাত কিন্তু শেষৰ পৰ্যায়লৈকে প্ৰায় যোনটো টেক্স দিবলগীয়া হয় ছেকশ্যন 80C তাত প্ৰায় 10-30% টকা আমি বেক দিবলগীয়া হৈ যায় আমাৰ তেতিয়া বেছি নাথাকেই নেশ্যনেল পেঞ্চন স্কিমত তাত 60% যি টকা তাত বিশেষ টেক্স দিবলগীয়া নহয় বাকী থকা 40% টেক্স দিবলগীয়া হয় কিন্তু মিউচুৱেল ফাণ্ডৰ ইয়াতে যদি টকা ৰখা হয় তেতিয়া 12-15% ৰিটাৰ্ণৰ ব্যৱস্থা আছে গতিকে আমি পিছৰ পৰ্যায়ত আমি আৰু বহলকৈ এইখিনি চাবলৈ চেষ্টা কৰিম শেষৰটো হৈছে ইউলিপ অৰ্থাৎ ইউনিট লিংক ইঞ্চুৰেঞ্চ প্লেন এটা ইঞ্চুৰেঞ্চ প্লেন হয় এইটো ঠিক মিউচুৱেল ফাণ্ডৰ দৰে শ্বেয়াৰ বজাৰত ইহঁতে বিনিয়োগ কৰে যদিও শ্বেয়াৰ বজাৰ বা মিউচুৱেল ফাণ্ডত যিদৰে প্ৰথম অৱস্থাৰ পৰাই ডাইৰেক্ট আমাৰ গুচি যায় শ্বেয়াৰ বজাৰত মাজতে আমাৰ কোনো ব্যক্তি নাথাকে কিন্তু এই ইউলিপত প্ৰায় প্ৰথম 3 বছৰ এজন এজেণ্টৰ সহায়ত টকাখিনি আমি জমা দিব লাগে সেই 3 বছৰত জমা কৰা কিছু টকাৰ এটা অংশ এজেণ্টলৈ যায় যদিও এই ইউলিপত টকা জমা ৰাখিলে কিন্তু এক্সট্ৰাকৈ বিনিয়োগকাৰীজনৰ টকাও জমা হয় আৰু ইঞ্চুৰেঞ্চৰ এটা সুবিধাও থাকে পূৰ্বতে এই ইউলিপত ফাণ্ড মেনেজমেণ্টৰ কাৰণেও টকা লৈছিলে কিন্তু আজিকালি এই ফাণ্ড মেনেজমেণ্টতো টকা লোৱা বন্ধ কৰি দিছে আৰু বিনিয়োগৰ বা জমা কৰাৰ এই যি 8টা ব্যৱস্থা আছে এই 8টা ব্যৱস্থাৰ ভিতৰত আটাইতকৈ আপোনাৰ কোনটো পচন্দৰ ব্যৱস্থা যিসকলে নতুনকৈ আৰম্ভ কৰিব বিচাৰিছে তেওঁলোকৰ কাৰণে পি পি এফ এটা খুব সুন্দৰ আঁচনি হ'ব পাৰে আপুনি শ্বেয়াৰ বজাৰৰ বিষয়ে কিছু তথ্য যদি গোটাই ল'ব পাৰে শ্বেয়াৰ বজাৰো এটা সুন্দৰ মাধ্যম হ'ব পাৰে আপুনি বিনিয়োগ কৰাৰ আদাৰ্ছ যোনবিলাক ফিক্সড ডিপ'জিট ৰেকাৰিং ডিপ'জিট বহু লোক আজিকালিও সেইবিলাকতো সকলোৱে সকলোতে টকা জমা কৰি আছে আপোনাৰ পচন্দৰ কোনটো বিনিয়োগ মাধ্যম কোনটো বিনিয়োগ আঁচনি সেই বিনিয়োগ আঁচনিটো আপুনি আপোনাৰ কিয় পচন্দৰ বা আপুনি সেই সম্পৰ্কে এটা সৰু কমেণ্ট কৰক ধন্যবাদ